Hey everyone, welcome back to my another mini blog. স্কুলৰে চাহকাপ খাই ব্ৰেকফাষ্টটো কৰিলোঁ। তাৰপিছত ক্লাছকেইটা কৰি ৰুমলৈ উভতিলোঁ আৰু ভিডিঅ'টো সন্ধিয়া ষ্টাৰ্ট কৰিছোঁ। ৰুমৰ ওচৰৰ বাগৰাকীৰ লগত এইফালে দোকানলৈ গৈছিলোঁ। মই একো লোৱা নাই, তাই কিবাকিবি ল'লে। তাৰপিছত মই এইফালে চিপছহে লৈ আহিলোঁ আৰু আহিয়ে চিধা চাহ বনোৱাত লাগি গ'লোঁ। তাৰ লগতে এইফালে মেগীও বনাই লৈছোঁ, কাৰণ মেগী মোৰ অল টাইম ফেভৰেট হয়। আৰু স্কুলৰ পৰা আহি একো খোৱা নাছিলোঁ, যিহেতু ভোক লাগিছে মোৰ, সেইকাৰণে ইমানবোৰ খোৱা বস্তু উলিয়াই লৈছোঁ। আপোনালোকে নাহাঁহিব চাই। তাৰ লগতে এইফালে ৰসগোল্লা আৰু ভুজিয়াখিনি কলিগগৰাকীয়ে দি পঠিয়াইছিলে ৰুমত খাবলৈ বুলি মোলৈ। তাৰপিছত এয়া মই খাই ল'লোঁ আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। যদি মোৰ ভিডিঅ'বোৰ ভাল পাইছে আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ।